Hello friend, কি খবৰ সকলোৰে মোৰ ভাল নাজিমা লাইফ নিটিল ব্লগলৈ আপোনালোক সকলোৰে স্বাগতম জনাইছোঁ আজি গা পা ধুলোঁ ভাত পানী খালোঁ এতিয়া চুলি চিচিবতে ওলাইছোঁ অকণমান ফুৰিব যাব লাগিব আজি চুলি শুকোৱা নাই টেকনি তেতিয়াহ'লে চুলিয়ে শুকোৱা নাই অকণমান পিছত শুকাব কিজানি চাওকচোন আমার ভিডিওতো কেন লাগে কপা দে ভাল লাগে লাইক করবা। ও এরকম দেখতে আপা মাহি কপি করে আছো নাকি এখন হাই বুলি কোৱাচোন কি হ'ল হাইনো কোৱা হাইনো কোৱা মৰম দিবা দিয়া নাই ন হাই দিবা দিছোঁ হাই ফ্ৰেণ্ড দিব মই এতিয়া গা ধুব ওলাইছোঁ মই এতিয়া গা ধুব ওলাইছোঁ বুলি কোৱা ঐ একদম মাকৰ পুৰা চাই আছে মোক মাৰিবি ৰ ভিডিঅ'টো কেনেকুৱা লাগে কবা দেই ভাল লাগে লাইক কৰিবা হেল্ল' ফ্ৰেণ্ড আপোনালোকৰ খবৰ কেনেকুৱা আমাৰ ভাল চোৱাচোন আই কোৱাচোন ভাত পানী খাই আহিলোঁ এতিয়া অকণমান ফুৰিব যাব ওলাইছোঁ কোনাক লৈ কিনে বলক আজি ক'ত ক'ত যাম আপোনালোকক দেখাই দিওঁ এই অকণমান ফুৰিব যাওঁ নালাগে দে ঠিক অকণমান এনেই ফুৰিব যাওঁ আজি আই কোৱা হাই বুলি কৈছোঁ হাই বিচি দিছোঁ এয়া আমি এতিয়া অকণমান ফুৰিবলৈ যাম আজি কোৱাচোন হাই হাই ফ্ৰেণ্ড এতিয়া ফুৰিব আহি আছোঁ আমি এতিয়া ফুৰিব আহিলোঁ একদম চকত আমি এতিয়া ফুৰিব আহিলোঁ আমি এতিয়া ফুৰি আহিলোঁ এতিয়া আমাৰ বাইকী চিনি পোৱা আপোনালোকে ন আজি একেবাৰে কাটিছে পুৰা আঙুলটো সাজা হৈ আছে এতিয়া ফুৰি আহিলোঁ